পলয়াই মোৰ চুনি যায় আজি গোপন ভাষাৰে কি জানো কয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল অন্য এটা নতুন ভিডিঅ'ৰ সৈতে মই পুনৰবাৰ তোমালোকক মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো আৰু আজি আমি আৰম্ভ কৰিবলৈ লৈছো ক্লাছ 9ৰ ইংৰাজী কিতাপৰ লেসন নম্বৰ 2ৰ পাৰ্ট 2 যাৰ নাম হৈছে দ্য শেহনাই অফ বিছমিল্লাহ খান অৰ্থাৎ বিছমিল্লাহ খানৰ শেহনাই ইতিমধ্যে মই পাৰ্ট 2ৰ পইণ্ট নম্বৰ 1ৰ পৰা পইণ্ট নম্বৰ 4 লৈকে এটা ভিডিঅ' অলৰেডি তোমালোকৰ বাবে আগবঢ়াইছো যদিহে কোনোবাই এই ভিডিঅ'টো চোৱা নাই তেন্তে প্লিজ মোৰ ডেসক্ৰিপচনত লিংক দিয়া আছে এবাৰ ভিডিঅ'টো চাই ল'বা এতিয়া আমি আৰম্ভ কৰিম পইণ্ট নম্বৰ 5ৰ পৰা গতিকে আহা আমি লেসনটো আৰম্ভ কৰো পইণ্ট নম্বৰ 5ত দিছে দ্য ইয়ং বয় টুক টু মিউজিক আৰ্লি ইন লাইফ এই সৰু ল'ৰাজনে অৰ্থাৎ বিছমিল্লাহ খানে জীৱনৰ প্ৰথম সময়ছোৱাতে মিউজিকক নিজৰ জীৱনত প্ৰাধান্য দিছিলে At the age of 3, when his mother took him to his maternal uncle's house in Benares, Bismillah was fascinated watching his uncles practice the Shehnai. যেতিয়া বিছমিল্লাহ খানৰ বয়স 3 বছৰ আছিল তেতিয়া তেওঁৰ মাকে তেওঁক বেনাৰসত থকা মোমায়েকৰ ঘৰলৈ লৈ গৈছিল আৰু এত কৈছে যে বিছমিল্লাহ was fascinated watching his uncles practice the Shehnai আৰু বিছমিল্লাহ হেই মোমায়েকক দেখি আকৰ্ষিত হৈছিল মোমায়েকক দেখি আকৰ্ষিত হোৱাৰ কাৰণটো হৈছে কাৰণ হেই মোমায়েকে Shehnai বজা প্ৰেক্টিস কৰি আছিল আৰু মোমায়েকৰ হে কাৰুকাৰ্যবোৰ বিছমিল্লাহ খানৰ বাবে খুব আকৰ্ষিত হৈছিল Soon Bismillah started accompanying his uncle Ali Baksh to the Vishnu temple of Benares where Baksh was employed to play the Shehnai Bismillah খানৰ মোমায়েক Ali Bakshe বেনাৰসত থকা বিষ্ণু টেম্পলত সদায় কি কৰিছিল Shehnai বজাইছিল আৰু লাহে লাহে বিছমিল্লাহ খানেও তেখেতৰ মোমায়েক Ali Bakshক হং দিবলৈ ধৰিলে Ali Baksh would play the Shehnai and Bismillah would sit captivated for hours on end. Ali Bakshe সদায় Shehnai বজাই থাকে আৰু বিছমিল্লাহ খানে তেওঁৰ লগত সদায় যায় আৰু ঘণ্টাৰ পাছত ঘণ্টা জুৰি সেই অনুষ্ঠানটো শেষ হোৱালৈকে তাতে বহি থাকে অৰ্থাৎ সেই মন্দিৰতে বহি থাকে Slowly he started getting lessons in playing the instrument and would sit practicing throughout the day. লাহে লাহে বিছমিল্লাহ খানে হে Shehnai নামৰ ইনস্ট্ৰুমেন্টটো কেনেকৈ বজায় তাৰ এক অভিজ্ঞতা হি অৰ্জন কৰিবলৈ ধৰিলে আৰু গোটেই দিনটো হি তাতে বহি বহি এই বাদ্যযন্ত্ৰটো প্ৰেক্টিস কৰিবলৈ ধৰিলে For years to come, the temple of Balaji and Mangalamaya and the banks of the Ganga became the young apprentice's favorite haunts where he could practice in solitude. বছৰ পাৰ হৈ যোৱাৰ লগে লগে বালাজী টেম্পল আৰু মংগলামায়া টেম্পলকে ধৰি গংগা নদীৰ পাৰটো বিছমিল্লাহ খানৰ বাবে খুবেই উপযোগী হৈ পৰিলে কাৰণ তাত তেওঁ অকলে বহি সুন্দৰভাৱে Shehnai প্ৰেক্টিস কৰিব পাৰিছিল The flowing waters of the Ganga inspired him to improvise and invent ragas that were earlier considered to be beyond the range of the Shehnai. আৰু লাহে লাহে গংগা নদীৰ যি বুৱতি পানী সেই বুৱতি পানীও তেখেতক Shehnai বজোৱাত যথেষ্ট সহায় কৰিছিল অৰ্থাৎ Shehnai যি ৰাগ সেই ৰাগ তুলিবৰ কাৰণে তেখেতক যথেষ্ট সহায় কৰিছিল এতিয়া আহিছো আমি 6 নম্বৰ পইণ্টলৈ At the age of 14 Bismillah accompanied his uncle to the Allahabad music conference যেতিয়া বিছমিল্লাহ খানৰ বয়স 14 বছৰ আছিল তেতিয়াই তেওঁ তেখেতৰ খুৰাকৰ লগত এলাহাবাদ মিউজিক কনফাৰেন্সত অংশগ্ৰহণ কৰিছিল At the end of his recital Ustad Fayaz Khan patted the young boy's back and said work hard and you shall make it অনুষ্ঠানটো শেষ হোৱাৰ সময়ত উস্তাদ ফায়াজ খানে আহি সেই সৰু ল'ৰাটোক অৰ্থাৎ বিছমিল্লাহ খানৰ পিঠিত অলপ মৰমেৰে ঢকিয়ে ক'লে যে তুমি কষ্ট কৰা আৰু এদিন তুমি সফল হ'ব পাৰিবা With the opening of the All India Radio in Lucknow in 1938 came Bismillah's big break. He soon became an often heard Shehnai player on radio. 1938 চনৰ লক্ষ্ণৌত যেতিয়া অল ইণ্ডিয়া ৰেডিঅ' ওপেন কৰিছিল তেতিয়া বিছমিল্লাহ খানে প্ৰায় তাত Shehnai বজাবলৈ পাইছিল আৰু তেনেদৰে তেওঁ লাহে লাহে ফেমাছ হ'বলৈ ধৰিলে এতিয়া আহিছো আমি 7 নম্বৰ পইণ্টলৈ When India gained independence on 15 August 1947 Bismillah Khan became the first Indian to greet the nation with his Shehnai 1947 চনৰ 15 আগষ্ট তাৰিখে যেতিয়া ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল তেতিয়া বিছমিল্লাহ খানে ভাৰতৰ একমাত্ৰ ব্যক্তি আছিল যিয়ে সমগ্ৰ ভাৰতবৰ্ষৰ লোকসকলক তেওঁৰ Shehnaiৰ দ্বাৰা সম্ভাষণ জনাইছিল He poured his heart out into Rag Kafi from the Red Fort to an audience which included Pandit Jawaharlal Nehru who later gave his famous Tries to Destiny speech বিছমিল্লাহ খানে ৰেড ফৰ্টৰ পৰা সকলো অডিয়েন্সকে লক্ষ্য কৰি ৰাগ কাফি গাইছিল আৰু সেই অনুষ্ঠানটোত উপস্থিত আছিল পণ্ডিত জৱাহৰলাল নেহৰু যিয়ে ভাৰতবৰ্ষক সম্বোধন কৰি এটা ধুনীয়া স্পিচ দিছিল এতিয়া আহিছো আমি 8 নম্বৰ পইণ্টলৈ Bismillah Khan has given many memorable performances both in India and abroad.
বিছমিল্লা খানে ভাৰত আৰু ভাৰতৰ বাহিৰতো বহুতো পাৰফৰ্মেন্স কৰিছিলে His first trip abroad was to Afghanistan where King Zahir Shah was so taken in by the maestro that he gifted him priceless Persian carpets and other souvenirs বিদেশৰ ক্ষেত্ৰত তেখেতৰ প্ৰথমটো যাত্ৰা আছিল আফগানিস্তানৰ অভিমুখে আৰু আফগানিস্তানত তেখেতৰ বাদ্যযন্ত্ৰ বজাইছিলে আৰু সেই বাদ্যযন্ত্ৰৰ মাতত অভিভূত হৈ কিং জাহিৰ শাহে তেখেতক এখন পাৰ্চিয়ান কাৰ্পেটছ উপহাৰ দিছিলে The king of Afghanistan was not the only one to be fascinated with Bismillah's music. Film director Vijay Bhatt was so impressed after hearing Bismillah play at a festival that he named a film after the instrument called Gunj Uthi Shehnai. কেৱল যে আফগানিস্তানৰ ৰজা জাহিৰ শাহে যে বিছমিল্লা খানৰ সংগীতৰ ক্ষেত্ৰত মুগ্ধ হৈছিলে এনে কথা নহয় বৰঞ্চ ফিল্ম ডাইৰেক্টৰ বিজয় ভাট এই বিজয় ভাটেও বিছমিল্লা খানৰ চেহনাই প্ৰতি আকৰ্ষিত হৈছিলে যেতিয়া বিছমিল্লা খানে এটা অনুষ্ঠানত চেহনাই বজাইছিলে সেই চেহনাই মাথনি বিজয় ভাট যথেষ্ট আকৰ্ষিত হৈছিলে মুগ্ধ হৈছিলে আৰু তাৰ ফলস্বৰূপে তেখেতে এখন ফিল্ম উলিয়াইছিলে যাৰ নাম হৈছে গুঞ্জ উঠি চেহনাই The film was a hit and one of Bismillah Khan's compositions Dil Ka Khilona Hai Toot Gaya turned out to be a nationwide chartbuster. Vijay Bhattar jikhon film asil Gunj Uthi Shehnai সেই ফিল্মখনতে বিছমিল্লা খানে এটা গান কম্পোজ কৰিছিলে আৰু সেই গানটোৰ নাম হৈছে দিল কা খিলৌনা হে টুট গয়া আৰু এই গানটোৱে সমগ্ৰ দেশতে দৰ্শকৰ যথেষ্ট সমাদৰ লাভ কৰিছিলে Despite his huge success in the celluloid world, Bismillah Khan's ventures in film music were limited to two, Vijay Bhatt's Gunj Uthi Shehnai and Vikram Srinivas' Kannada venture Sanadhi Apna. যদিও এই গানটোৰ জৰিয়তে বিছমিল্লা খানে দৰ্শকৰ যথেষ্ট সমাদৰ লাভ কৰিছিলে তথাপিও সিনেমাৰ ক্ষেত্ৰত বিছমিল্লা খানৰ কৃতকাৰ্যতা কেৱল দুখনতে আছিল বুলি কোৱা হয় হেয়া হৈছে বিজয় ভাটৰ গুঞ্জ উঠি চেহনাই আৰু বিক্ৰম শ্ৰীনিবাসৰ কানাড়া ভেঞ্চাৰ সনাধি আপনা I just can't come to terms with the artificiality and glamour of the film world, he says with emphasis. ইয়াত বিছমিল্লা খানে কৈছে যে ফিল্মৰ ক্ষেত্ৰত যিবিলাক নীতি নিয়ম বান্ধি দিয়া হৈছিলে সেই নীতি নিয়মবোৰ যথেষ্ট আৰ্টিফিশিয়ালিটি আছিল আৰু সেইবাবে তেখেতে সেই নীতি নিয়মবোৰ মানি চলিবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল এতিয়া আহিছো আমি 9 নম্বৰ পইণ্টলৈ এৱাৰ্ডছ এণ্ড ৰিকগনিশ্যন কেম থিক এণ্ড ফাষ্ট বিছমিল্লা খানে নিজৰ জীৱন যাত্ৰাত কৃতকাৰ্যতা বা পুৰস্কাৰসমূহ খুব সোনকালে লাভ কৰিছিলে Bismillah Khan became the first Indian to be invited to perform at the prestigious Lincoln Center Hall in the United States of America. Bismillah Khane ভাৰতৰ একমাত্ৰ ব্যক্তি আছিল যাক আমেৰিকাৰ লিংকন চেণ্টাৰ হলত পাৰফৰ্মেন্স কৰিবৰ কাৰণে ইনভাইট কৰিছিলে He also took part in the World Exposition in Montreal in the Cannes Art Festival and the Osaka Trade Fair. তেখেতে Cannes Art Festival আৰু Osaka Trade Fair তো অংশগ্ৰহণ কৰিছিলে So well known did he become internationally that an auditorium in Tehran was named after him. তেখেতে সমগ্ৰ বিশ্বতে এনেদৰে জনপ্ৰিয়তা লাভ কৰিলে যাৰ বাবে তেহৰানত এটা অডিটৰিয়াম তেখেতৰ নামেৰে গঢ়লৈ উঠিল যাৰ নাম আছিল তাহাৰ মাসিকি উস্তাদ বিছমিল্লা খান 10 নম্বৰ পইণ্টত দিছে National awards like the Padma Shri, the Padma Bhushan and the Padma Vibhushan were conferred on him. তেখেতে পদ্মশ্ৰী পদ্মভূষণ আৰু পদ্মবিভূষণ উপাধি লাভ কৰিছিলে 11 নম্বৰ পইণ্টত দিছে In 2001, Ustad Bismillah Khan was awarded India's greatest civilian award the Bharat Ratna. 2001 চনত বিছমিল্লা খানে ভাৰত ৰত্ন সন্মান লাভ কৰিছিলে With the coveted award resting on his chest and his eyes glinting with rare happiness, he said, All I would like to say is, teach your children music. This is Hindustan's richest tradition. Even the West is now coming to learn our music. যেতিয়া বিছমিল্লা খানে এই সন্মান লাভ কৰিছিলে তেতিয়া তেখেতে মাত্ৰ এটা কথাই কৈছিলে যে আমি আমাৰ শিশুসকলক বা আমি আমাৰ ল'ৰা-ছোৱালীক মিউজিক শিকাব লাগে কাৰণ মিউজিক হৈছে আমাৰ ভাৰতৰ এটা ৰিচেষ্ট ট্ৰেডিশন আৰু যিসকল ওয়েষ্টাৰ্ণ লোক আছে সেই ওয়েষ্টাৰ্ণ লোকসকলেও বৰ্তমান আমাৰ মিউজিক শিকিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছে বা তেওঁলোকেও আমাৰ মিউজিক শিকিবলৈ আগবাঢ়ি আহিছে সেইবাবে ভাৰতীয় লোক হিচাপে আমি আমাৰ নিজৰ সন্তানসকলক বা আমি আমাৰ শিশুসকলক সংগীতৰ প্ৰতি আগ্ৰহী কৰি তুলিব লাগে 12 নম্বৰ পইণ্টত দিছে In spite of having traveled all over the world, Khan Sahib, as he is fondly called, is exceedingly fond of Banaras and Dumrao and they remain for him the most wonderful towns of the world. যদিও বিছমিল্লা খানে বিশ্বৰ বিভিন্ন ঠাই ভ্ৰমণ কৰিছে তথাপিও তেখেতৰ বাবে বেনাৰস আৰু ডুমৰাওখনে হৈছে পৃথিৱীৰ আটাইতকৈ ধুনীয়া টাউন বা আটাইতকৈ ধুনীয়া ঠাই
A student of his once wanted him to head a Shehnai school in the USA, and the student promised to recreate the atmosphere of Benares by replicating the temples there. এবাৰ বিছমিল্লা খানৰ এজন ছাত্ৰই ইউএছএত এখন চেন্নাই স্কুল খোলাৰ কথা ভাবিছিলে আৰু সেই স্কুলখনত তেখেতে বিছমিল্লা খানকে হেড হিচাপে নিয়োগ কৰাৰ কথা ভাবিছিলে আৰু লগতে তেওঁ বিছমিল্লা খানক প্ৰমিছ কৰিছিলে যে যি ঠাইত সেই চেন্নাই স্কুলখন স্থাপন হ'ব সেই ঠাইডোখৰৰ পৰিৱেশ তেওঁ বেনাৰসৰ দৰে গঢ়ি তুলিব তাত বহুতো মন্দিৰ সাজি দিব But Khan Sahib asked him if he would be able to transport river Ganga as well. প্ৰত্যুত্তৰত বিছমিল্লা খানে ছাত্ৰজনক কৈছিলে যে যদিহে তেওঁ গংগা নদীখন আমেৰিকালৈ লৈ যাব পাৰে তেতিয়াহে তেওঁ আমেৰিকালৈ যাব Later he is remembered to have said, "That is why whenever I am in a foreign country, I keep yearning to see Hindustan. While in Mumbai, I think of only Benares and the holy Ganga. And while in Benares, I miss the unique matta of Dumrao." ইয়াত বিছমিল্লা খানে কৈছে যে যেতিয়া তেওঁ বিদেশত থাকে তেতিয়া তেওঁ ভাৰত বা হিন্দুস্তানখনৰ কথাকে ভাবি থাকে আৰু যেতিয়া তেওঁ মুম্বাইত থাকে তেতিয়া তেওঁ কেৱল বেনাৰস আৰু গংগা নদীখনৰ কথা ভাবে আৰু লগতে তেওঁ কৈছে যে যেতিয়া তেওঁ বেনাৰসত থাকে তেতিয়া তেওঁ কেৱল ডুমৰাও কথাকে ভাবি থাকে শেষৰ পইণ্টটো দিছে Ustad Bismillah Khan's life is a perfect example of the rich cultural heritage of India, one that effortlessly accepts that a devout Muslim like him can very naturally play the Shehnai every morning at the Kashi Vishwanath temple. ইয়াত কৈছে যে চহকী ভাৰতীয় সংস্কৃতিৰ এক উত্তম উদাহৰণ হ'ল বিছমিল্লা খানৰ জীৱন তেখেত এজন মুছলিম সম্প্ৰদায়ৰ লোক হৈও কাশী বিশ্বনাথ টেম্পলত সদায় ৰাতিপুৱা চেহনাই বজাইছিলে গতিকে এআই আছিল দ্য সাউণ্ড অফ মিউজিকৰ পাৰ্ট 2 আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পালা আৰু যদি ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা বন্ধুসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ